वेलकम टू टेस्ट नलेज आज भिडिओ माइक्रोसॉफ्ट ऑर्डर इनसार्ट एप एक बार लास्ट पार्ट जी सिम्बल आगर भिडिओ जी आम एट पार्ट बै पार्ट आम गोटेखी शिकिल यार जिम्मे आज गोटेखी शिकिल चुना जो एट भिडिओ आम गोटेखी इनसार्ट टेपर ऊपर बनाओ गोटेखी आम बहुत दीघल हो जाए आम सरको पार्टको भाग करते आम है मैं टाइम तो जो कमी जाए और आम जो शिक्षा आम सहज हो जाए और शर्टको कर আমাৰ ভিডিও বিলাক আমি এডভান্স লেভেলত অলপ শিকাব পাৰিম ইমান দীঘল ভিডিওত আমি এডভান্স লেভেল শিকাব নোৱাৰোঁ ঠিক আছে চোৱা আজিৰ আমাৰ এই ভিডিওটো কিহৰ ওপৰত হয় চিম্বল ইয়াকে আছে চিম্বল আৰু আছিল ইকুৱেশ্যন চোৱা মেথছৰ যিবিলাক আছে ইকুৱেশ্যন আৰু চিম্বলবিলাক যে আছে এইবিলাক চিম্বল ইয়াৰ পৰা আমি শিকিম ঠিক আছে আগৰ ভিডিঅ' চোৱা যেতিয়া আমি ইয়াতে ক্লিক কৰিছোঁ ক্লিক কৰাৰ পিছত চোৱা আমাৰ কি আহিছে ইয়াতে চিম্বল বুলি অপশ্যন আহিছে চিম্বলবিলাক মানে ইকুৱেশ্যন যিবিলাক আছিল ইকুৱেশ্যন গোটেইখিনি আহিছে চোৱা ইয়াৰ পৰা তুমি ইকুৱেশ্যন তো আমাৰ কি হয় এয়া ইকুৱেল টু পাই আৰ স্কোৱাৰ তো আমাৰ কি হয় এৰিয়া অফ চাৰ্কেল এটা এৰিয়াৰ চাৰ্কেল যিখিনি আছিল এইখিনি ফৰ্মুলাটো কি হয় মানে ইকুৱেশ্যনটো কি হয় পাই আৰ স্কোৱাৰ আৰু মানে ৰেডিয়াছ বুলি আছে ইয়াতে তাৰপিছত চোৱা এইখিনি তোমাৰ বহুত আছে তুমি ইয়াৰ পৰা যিমানখিনি লাগে তোমাৰ চিম্বল যিমানখিনি আছে কোৱাড্ৰেটিক ইকুৱেশ্যন যিখিনি ফৰ্মুলা আছে এইখিনিও আছে ইয়াতে তুমি দিব পাৰা হে ইয়াৰ পৰা ছাপোজ মই ইয়াৰ পৰা কোনটো দিছোঁ ইয়াতে চোৱা এই ইয়াতে কোয়াড্রেটিকেশন যেখান আছে ইয়াতে মই এখানে দিছি এইখানে আমার কোয়াড্রেটিকেশন ফর্মুলা ইনকেস তোমার কি করব লাগে এখান না লাগে তোমার বেলেগ এখন ফর্মুলা লাগে তুমি নতুন করে দিব পারা তুমি কি কর ইনসার্টত যাবা ইনসার্টত যাই কিনে ইনসার্ট যেখান সিম্বল সিম্বলত ক্লিক করবা ইনসার্ট কি করবা ইনসার্ট নিউ ইকুয়েশনত ক্লিক করবা তোমার ইকুয়েশন তো আহিলে তুমি কন্ট্রোল ইয়াতে লেফট রাইট করব পারা টেক্সট বিলাক লেফট রাইট থব পারা তারপর তোমার কি আছে ইনসার্টের পিছনে এখন ডিজাইন এখন আছে না ইয়াতে ডিজাইন অপশনটা আহিছে যদি বেলেগত ক্লিক কৰা তেতিয়া ডিজাইন অপশ্যন নাই যেতিয়া ইয়াতে ক্লিক কৰিব ডিজাইন অপশ্যন আহিব ডিজাইন অপশ্যনত ক্লিক কৰিবা চোৱা ইয়াতে তোমাৰ যিখন চিম্বল লাগে ইয়াৰ পৰা চোৱা গোটেইখিনি ইয়াতে আছে তুমি দিব পাৰা তোমাৰ ত্ৰিকোণমিতি আছে বহুতখিনি আছে ৰুট অভাৰ যিমানখিনি আছে ইয়াৰ পৰা দিব পাৰা ইয়াতে তোমাৰ আমি এনে কি ইউজ কৰোঁ তোমাৰ ডিগ্ৰী কিবা এটা ইউজ কৰিব লাগে চোৱা আৰু এতিয়া আছে ফেক্টৰিয়েল ইয়াতে কি আছে ফেকশ্যন ফেকশ্যনটো কেনেকৈ লিখে চ' তোমাৰ কিবা এটা নাম্বাৰ লিখিব লাগে এনেকৈ লিখিব লাগে বা এনেকৈ লিখিব লাগে এনেকৈ লিখিব লাগে তুমি চোৱা ইয়াতে ক্লিক কৰিলা ইয়াতে ক্লিক কৰাৰ পিছত ওপৰত তোমাৰ যি নাম্বাৰ দিব লাগে ওপৰত নাম্বাৰ এখন দি দিলা ছাপ'জ মই ফাইভ দিছোঁ তলত মই থ্ৰী দিছোঁ ফাইভ বাই থ্ৰী আহিলে এণ্টাৰ তাৰপিছত তুমি যেতিয়া আকৌ ইনচাৰ্ট কৰিবা ইনচাৰ্ট নতুনকৈ ফৰ্মুলা এখন ল'বা ইনচাৰ্ট ইকুৱেশ্যন ইনচাৰ্ট নিউ ইকুৱেশ্যন ফৰ্মুলা তুমি তাৰপিছত আহিলে ইয়াতে কি আছে ইয়াতে চোৱা আগৰ যিখিনি তোমাৰ ইকুৱেশ্যন আছিল ইকুৱেশ্যনখিনি ইয়াত আছে এতিয়া আমাৰ বেলেগ অপশ্যন আহিছে ইয়াতে তোমাৰ এক্সপ'নেণ্ট যিখিনি আছে স্কিপ মানে আমি এইখিনি দিব পাৰা এনেকৈ বা তোমাৰ যিখিনি ৰুট অভাৰ আছে ৰুট অভাৰবিলাক এনেকৈ দিব পাৰা ৰুট অভাৰ ইয়াতে তোমাৰ দিয়াই আছে থ্ৰী টু দিয়াই আছে তুমি এনেকৈ দিব পাৰা নহ'লে তুমি ইয়াতে ক্লিক কৰিবা ইয়াতে তুমি থ্ৰী বাই ছেভেন কৰি দিলা ৰুট অভাৰ আহি গ'ল ইয়াতে আকৌ যেতিয়া ক্লিক কৰিবা ডিজাইনত তুমি তেনেকৈ দিব পাৰা এণ্টাৰ তাৰপিছত আৰু ইকুৱেশ্যন তোমাৰ কি আছে ইনচাৰ্ট ইনচাৰ্টত ক্লিক কৰিবা ইকুৱেশ্যনত নিউ ইনচাৰ্ট নিউ ইকুৱেশ্যনটো দিব লাগে তোমাৰ যিখিনি আমি কি ছামেশ্যন যিখিনি কওঁ যেতিয়া আমাৰ বেছিভাগ কট ইউজ কৰা হয় এইবিলাক তোমাৰ প্ৰবেবিলিটিত ইউজ কৰা হয় বা তোমাৰ ইয়াতে ষ্টেটিষ্টিক্স যিটো আমি পৰিসংখ্যা বুলি কওঁ ষ্টেটিষ্টিক্স তাতে ইউজ কৰা হয় পৰিসংখ্যাত তাৰপিছত ব্ৰেকেটছত ই দিব পৰা ইয়াতে তোমাৰ ত্ৰিকোণমিতি ফৰ্মুলাও আছে ত্ৰিকোণমিতি চাইন কস এইবিলাক যিখিনি আছে ইয়াতে দিব পাৰা তাৰপিছত এচেণ্ট এচেণ্টত তুমি এনেকৈ দিব পাৰা তাৰপিছত আছে লিমিটেড যিখিনি আমি লগ বুলি কওঁ লগৰ ফৰ্মুলা যিখিনি আছিল ইয়াতে দিব পাৰা এনেকৈ দিব পাৰা তাৰপিছত অপাৰেশ্যন যিখন আছে ইয়াত অপাৰেটৰ অপাৰেটৰ তুমি ইয়াৰ পৰা দিব পাৰা যেনেকুৱা লাগে তোমাৰ মেট্ৰিক্স আছে মেট্ৰিক্স এটা মেট্ৰিক্স মই ইয়াতে বনাই দিছোঁ চ' ইয়াৰ পৰা তুমি এনেকৈ দিব পাৰা এইখিনি ছাপ'জ মই থ্ৰী ইনটু থ্ৰী থ্ৰী ইনটু থ্ৰী দিছোঁ ইয়াতে ক্লিক কৰিছোঁ থ্ৰী তুমি এৰ' বটনটো ক্লিক কৰি লৈছোঁ টু এৰ' বটনটো ক্লিক কৰিলে হৈ যাব এইখিনি এইখিনি তোমাৰ কি হয় মেথছৰ ফৰ্মুলা যিখিনি আছিলে মেথছৰ ফৰ্মুলাটো হৈ যায় তাৰপিছত তুমি ইয়াতে ক্লিক কৰিলা গোটেইখিনি ইয়াতে ক্লিক কৰি কিনে চিলেক্ট কৰি কিনে ইয়াতে চাইজ তুমি সৰু ডাঙৰ কৰি দিব পাৰানে সৰু ডাঙৰ যেনেকৈ কৰিব লাগে কৰিব পাৰা তাৰপিছত আহিলে তোমাৰ ইনচাৰ্টৰ ওপৰত আৰু আছে ইকুৱেশ্যন ইকুৱেশ্যনৰ ওপৰত চাই ল'বা আৰু গোটেইখিনি আছে তোমাৰ ইকুৱেশ্যন তোমাৰ যেনেকুৱা লাগে ইয়াৰ পৰা চিম্বল তোমালোকে এনেকৈ দিব পাৰিবা
ইয়াৰ পৰা তোমাৰ আৰু আছে বহুত অপশ্যন আছে, তুমি এইবিলাকো চাব পাৰিবা। তোমাৰ চ' আমি কি ক্লিক কৰি, চাপ'জ তোমাৰ যদি এটা লিখিব লাগে আমি কওঁ এই চেলচিয়াছ চি, তাৰপিছত তোমাৰ ওপৰত কি কৰিবা চেলচিয়াছ ডাইৰেক্ট তুমি কি কৰিবা মেথছৰ ফৰ্মুলা তুমি যাবা ইকুৱেশ্যনত যিখন আছে ইয়াতে ইনচাৰ্ট ক্লিক কৰিবা। ইয়াতে তোমাৰ কি হয় ফাৰেনহাইট আৰু চেলচিয়াছ দুটা আছে, ইয়াতে ডাইৰেক্ট ফাৰেনহাইট আহিব স্পেচ চেলচিয়াছ বুলি চেলচিয়াছ আহিব, ত্ৰিকোণমিতি যিখিনি আছিল এইবিলাকো দিব পাৰা তুমি, এৰোচম্বেল ইয়াত আৰু বহুত আছে এৰোচম্বেলবিলাক আছে তুমি ইয়াৰ পৰা দিব পাৰা। কণ্ট্ৰল এ ছিলেক্ট অল, মই এইখিনি ডিলিট কৰিছোঁ। নেক্সট আহিলে ইনচাৰ্ট টেপৰ পৰা, চ' আগৰ ভিডিঅ' তোমালোকে বহুতখিনি চাইছে কিন্তু আমাৰ কি হয় ছাবস্ক্ৰাইবত ভিডিঅ'টো চাইছে ঠিকে আছে ভিউ কৰিছে কিন্তু ছাবস্ক্ৰাইব কৰা নাই, প্লিজ তুমি যদি নতুন হৈ থাকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবা, লাইক আৰু শ্বেয়াৰ কৰিবা। চিম্বল, চিম্বলত ক্লিক কৰিবা, চিম্বলত চোৱা তুমি কি কৰিবা ইয়াতে মোৰ চিম্বল আছে, মোৰ চিম্বল তোমাৰ যেনেকুৱা চিম্বল লাগে তুমি ইয়াৰ পৰা দিব পাৰা। ইয়াতে চোৱা ইয়াতে কি আছে ৱেল্ডিং, এই এইটো মনত ৰাখিব হে, ইয়াতে কি আছে ৱেল্ডিং, ৱেল্ডিঙত আছে না, তুমি ইয়াৰ পৰা তোমাৰ যিকোনো চিংগল চিম্বল দিব হ'লে তুমি ইয়াৰ পৰা দিবা। চাপ'জ ইয়াৰ পৰা মই বুকছ, বুকৰ চিম্বলত দিছোঁ ইনচাৰ্ট, বুকৰ পৰা আহিলে তাৰপিছত তোমাৰ ষ্টাৰ আছে, ষ্টাৰ হেণ্ড কিবা কিবি স্মাইল কিবা কিবি আছে তোমাৰ ঘৰ দুৱাৰ ইয়াৰ পৰা দিব পাৰা, এৰোপ্লেন আছে ইয়াতে ক্লিক কৰিলা আহি যাব, টেলিফোন কিবা আছে এইখিনি ইনচাৰ্ট কৰিবা, তলপিন আহি থাকিবা আৰু চিম্বল আছে তুমি ইয়াৰ পৰা যিকোনো চিম্বল দিব পাৰিবা। এইখিনি তোমালোকে চোৱা যেতিয়ালৈকে তুমি প্ৰেক্টিচ নকৰি সেইবিলাক মনত নাথাকে তুমি ক'ত কোনটো চিম্বল আছে তুমি ইমান সোনকালে ল'ব নোৱাৰা। আৰু কি হয় তুমি যদি বাৰে বাৰে এটা চিম্বল ইউজ কৰি থাকে তোমাৰ কি হ'ব ৰিচেণ্টলি ইউজ চিম্বল, মানে ৰিচেণ্টলি মানে একেবাৰে লাষ্টত তুমি কোনটো ইউজ কৰিছে ৰিচেণ্টলি ইউজ, একেবাৰে লাষ্টত ইউজ কৰিছোঁ আমি একেবাৰে লাষ্টত কোনটো ইউজ কৰিলোঁ এইখিনি, তাৰপিছত আগত এইখিনি কৰিছোঁ তাৰ আগত এইখিনি কৰিছোঁ, তাৰপিছত যদি মই নতুনকৈ আৰু এখন মানে চিম্বল দিব বিচাৰোঁ মই এইখন চিম্বল দিছিলোঁ ইয়াতে ক্লিক কৰিছোঁ চিম্বল চোৱা ইনচাৰ্ট কৰিলোঁ অট'মেটিক কি হয় ৰিচেণ্টলি মই এইখিনি ইউজ কৰিছোঁ, আকৌ তুমি যদি এইখিনি তোমাৰ ইউজ কৰিব লাগে ইয়াতে ক্লিক কৰিলা ইনচাৰ্ট হৈ গ'ল, তোমাৰ ৰিচেণ্টলি যেনেকৈ ইউজ হৈ থাকে এইখিনি কৰিব পাৰা। স্পেচিফিক বহুত আছে তুমি শ্বৰ্টকাট কি দিব পাৰা, তোমাৰ যিকোনো এটা তোমাৰ চিম্বল আছে তোমাৰ শ্বৰ্টকাট কি দি কিনে ছেভ কৰিব পাৰা, শ্বৰ্টকাট কি দি কিনে তুমি ইয়াতে ছেভ কৰিব পাৰা। ঠিক আছে, ভিডিঅ'টো ভাল লাগিলে লাইক এণ্ড শ্বেয়াৰ কৰিবা আৰু নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবা, এনেকুৱা ভিডিঅ' বহুতো চাই থাকে কিন্তু চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, নতুন চেনেল হয় তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবা, থেংক ইউ।